অসম মাইক্ৰোফাইনেন্স উদ্গনি আৰু সকাহ আঁচনি 2021ৰ দিনত আজি চেৰেমনিয়েল চেক ডিষ্ট্ৰিবিউচন ইউজি ব্ৰহ্ম ছাৰক আমি আদৰণি জনাবৰ কাৰণে আগবাঢ়িম। নিৰ্যাতনৰ পৰা আমি সকাহ পাইছোঁ আৰু আমাৰ আৰ্থিক অৱস্থা আজি ভৱিষ্যতত আমি ঋণ পৰিশোধ কৰিব লগাও যদি হয় কৰি যাব পাৰিম। তো নতুন এটা ব্যৱসায় নেটৰ নতুন এণ্টাৰপ্ৰেনৰশ্বিপ নতুন কাম কৰিবলৈ আমি এটা উদগনি গোটেই অসমত যিটো মাইক্ৰ' ফাইনেন্স ইনচেনটিভছ এণ্ড ৰিলিফ স্কিম যিটো দিয়া হৈছে 2021ৰ পৰা আৰম্ভ কৰি পেলাই ইয়াত ছেকেণ্ড ফেজত 97,000 বেনিফিচিয়াৰীক টাৰ্গেট কৰা হৈছে অসমত। আৰু অলৰেডি চিৰাং জিলাত আমি 963 বেনিফিচিয়াৰীক আজি মানে ফৰ্মেলি ডিষ্ট্ৰিবিউট কৰিব। ইয়াৰ দ্বাৰাদি বিভিন্ন ধৰণৰ ইয়াৰ বেনিফিটটো দেখা গৈছে। বিশেষকৈ যিসকলে ঋণ পৰিশোধ নিয়মীয়াকৈ কৰি আছিল তেওঁলোকক এককালীন 25,000 পৰ্যন্ত দিয়া প্ৰথম পৰ্যায়তে হৈ গ'ল। আৰু কোনোবা নিয়মিতভাৱে দি আছিলে কিবা কাৰণত কিছু টকা দিব পৰা নাই, সেইখিনি চৰকাৰে বহন কৰা। দ্বিতীয় পৰ্যায়ত আজি যিসকলে ঋণ পৰিশোধ কৰিব পৰা নাই তেওঁলোকক টাৰ্গেট কৰিছে আৰু তেওঁলোকৰ অৱস্থা এনেকুৱা মানে বেংক একাউণ্ট এন পি এ হোৱা নাই। আৰু থাৰ্ড কেটেগৰী এন পি এ হৈ যাব যোৱা আছে যিসকলে কোনোদিন দিবই নোৱাৰে, তেওঁলোক কমপ্লিটলিভাৱে যেনেকৈ সকাহ দিব পাৰি নেকি তাৰ কাৰণে ব্যৱস্থা লোৱা হৈছে। ফাইনেন্সিয়েল ইনষ্টিটিউচনছবিলাকে বিভিন্ন ধৰণৰ হাৰাশাস্তি কৰিছিলে এই বেংক লোনবিলাক দিব নোৱাৰাৰ কাৰণে। বন্ধন বেংকৰ পৰা আৰম্ভ কৰি এইচ ডি এফ চিলৈকে বহুতখিনি সৰু সৰু ফাইনেন্সিয়েল ইনষ্টিটিউচনছ আৰু মহিলাসকলে আজি সেইটো ইচ্ছাকৃতভাৱে দিয়া নিদিয়াৰ কাৰণে যে সমস্যা আহিছে নহয়, ক'ভিড কালত বহুতখিনি ক্ষতিগ্ৰস্ত হ'ল আৰু বিভিন্ন কাৰণ আছে ইয়াত আৰ্থিক সংকটত ভুগি থকাৰ কাৰণে। ৰাজ্য চৰকাৰে মানৱীয় দৃষ্টিভংগীৰে এইখিনি মহিলাসকলৰ যিখিনি ব্যক্তিগত পৰ্যায় আৰু ছেল্ফ হেল্প গ্ৰুপ পৰ্যায়ত মানে মুখামুখি হ'ব পৰা আৰ্থিক সংকটটো বুজি পায় এইখিনি উদ্যোগটো লৈছে এটা কমিটিৰ যোগেদি। অশোক সিংগাল চেয়াৰমেন আছিলে আৰু তেওঁলোকে এটা পলিচি বনাই দিছে কেনেকৈ আমি সকাহ দিব পাৰে উদগনি দিব পাৰে। ইয়াত দুটা বস্তু মূলতঃ আমাৰ উদ্দেশ্য হ'ল যে আমি প্ৰথমতে ঋণ লোৱাটো উদগনি দিব লাগে আৰু ঋণ পৰিশোধ কৰাটো উদগনি দিব লাগে। তাতে যিখিনি অলপ ক'ত বা সৰু সুৰা সমস্যাত ফাঁচি আছে তাৰ পৰা আমি মুক্ত কৰিব লাগে, এনেকৈ উদগনি দিব পাৰে। তাৰপিছত সকাহ দিয়া য'ত কিছুমান মহিলাসকলে ঋণ মানে হিতাধিকাৰীসকলে একেবাৰে ঋণটো পৰিশোধ এটা পৰ্যায়লৈকে কৰিছে কিন্তু সৰু এটা অংশ তেওঁলোকে কৰিব পৰা নাই, তাৰ কাৰণে তেওঁ গোটেই মানে ঋণ ব্যৱস্থা আৰু আৰ্থিক ব্যৱস্থা শেষ হৈ যাব। তাত চৰকাৰে এককালীন দি দিছে আৰু তৃতীয় পৰ্যায়টো যিসকলে একেবাৰে দিব নোৱাৰে বিধ্বস্ত হৈ গৈছে আৰ্থিকভাৱে তেওঁলোকক সম্পূৰ্ণভাৱে সকাহ দিয়া। তো এইটোৰ দ্বাৰাদি অসমত কিমান লাখ লাখ মহিলাসকলৰ মানে বেনিফিট হ'ব লাভ হ'ব তাৰ মানে যিটো এটা ইম্পেক্ট লাহে লাহে আমি দেখিবলৈ পাইছোঁ। আৰু পুনৰ মহিলাসকলে লোন ল'বলৈ আগবাঢ়ি আহিছে আৰু সৰু সৰু ব্যৱসায়ত নামিছে।